কালকেতু যুবরাজ, আজ অতি আনন্দের দিন। হয় যুবরাজ, আজ অতি আনন্দের দিন। স্নেহর ভগ্নী মোর দৈবকী শুভ পরিণয় শেষ হৈছে অতি মাঙ্গলিক ভাৱে। আজি অতি সুখী মই বসুদেৱৰ হাতত বনিতিক সমৰ্পণ কৰি মই আজি অতিকে সন্তোষিত কালকেতু। হয় যুবৰাজ, দৈবকীৰ বাবে বসুদেৱ উপযুক্ত বৰ। ইয়াত ময়ো অতি লভিছো আনন্দ। কালকেতু যুবৰাজ, আজি এই শুভ মুহূৰ্ত, আজি এই শুভ সন্ধিক্ষণত কিবা যেন হে কবুজ বেদনাত মোক বৰকৈ আৱৰি কৰিছে। আজিহে বুজিছো মই কন্যাদান যেন কিমান কঠিন। পিতৃ মাতৃয়ে বাৰু নিজ কন্যা সন্তানক এজন অচিনাকি লোকৰ হাতত কোন হতে সমৰ্পণ কৰিব পাৰে কালকেতু? এই হৈছে জগতৰ চিৰন্তন ৰীতি। পুত্ৰ হলে পৰৰ কন্যাই গৃহকোণ কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ। কিন্তু কালকেতু যুৱৰাজ,
বুঝনি না মনে মনে দৈব কি যে ভনিতি মোর অতি হাতর পথিয়াই তাই কি মই দূর দূর লয় কিবা তোরে থাকিম কালকে তু এই মথুরার নগ্ন কারে যুবরাজ গুণে জ্ঞানে বিবেকী আপুনি যদি হয় সুকাতুর দৈব কি কোনে বাৰু শাসিব খান্ত না হসা কালকে তু যুবরাজ বুঝু নবুঝে হাসি মোর অবুঝ পড়ালে দৈব কি যে প্রাণ মোর নয়নর মনি দৈব কি যে মোর অতুল সম্পত্তি এই দৈব কি বিদায় দি হস্ত জ্ঞানে কেনে কই থাকিম কালকে তু ধরা চিহাই দুর্বল নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কথা অভক্ষণ চাপিছে শেষ হল দৈবকীৰ বিবাহ কাৰ্য যোৱা কালকে বৰ যাত্ৰী প্ৰত্যাৱৰ্তনৰ বাবে ৰথছতি হয় হস্ত্ৰী সকলোটি প্ৰস্তুত কৰাকৈ তুমি সিংহ তাৰ যোৱা কালকে বহুদেব Bye.
দাদা দাদা দৈবকী দাদা দৈবকী আজি তোর জীবনের অতি আনন্দর দিন তোরে জীবনের শুভ মুহূর্ত তয় নতুকি বিশ্বকুল হয় নিধি বিহার বেচার তয় গঙ্ঘর গিয়া দৈবকী ক্ষমা করা ভগ্নিক তোমার অতি অতি অভাগিনীময় দাদা নবুঝিলু ভাতৃ পূজার প্রকৃত স্বরূপ এই দৈবকী কিহ দৈবকী অপরাধী করিব হই খবরে পরাজি অকপট স্নেহর বন্ধুনেরে বান্ধি রাখিস হেই অভোগা দাদার তাকে মই কোনো কালে পাহরি না চাও দৈবকী ময়ূ দাদা চিৰঋণী তোমাৰ কাষত দৈবকী নাপাহৰো দাদা নাপাহৰো জীৱনত তোমাৰে অকৃত্ৰিম স্নেহ দৈবকী প্রাণর ভনিতি কর্তব্যর তারনাথ পরি কেতিয়া বচতি করিছিল তোক মই রোহ ব্যবহার হাজিরে হাজিরে বিদায়র পবিত্র ক্ষণত তই সকলোবোৰ পাহৰি পেলাবি হব আই নাকান্তিবি শুভ লগ্ন তোর যাই পার হলে দৈবকী বহুদেৱ বহুদেৱ আজিৰ এই শুভ দিনৰ শুভক্ষণ মোৰ এই হাজৰি ভনিটি তোমাৰ হাতত মই কৰিলো অৰ্পণ জলতায় অবুঝ বালিকা হব পারে পদে পদে তাই হত তু হত অপরাধ ক্ষমাই ভুবন জানি অর্ধাঙ্গিনী ভাবি তাই হত তু হত অপরাধ তুমি মার্জনা করিবা কিন্তু মনত রাখিবা বহুদেৱ তোমার অপত্য স্নেহর পরা মোরেই হাজরি ভনিতি যেন কোনদিন নহই বঞ্চিত আদেশ মই নকৰো লঙ্ঘন আদেশ নহয় বহুদেৱ ইমোর অনুরোধ তোমার প্রতি দৈবকী দাদা হন ভনিতি পতি ব্রহ্মা পতি বিষ্ণু পতি ত্রিনয়ন পতি এই তিরুতার জীবনের ধন দেবতার তরে জ্ঞান তই করিবি সদায় পালিবি আদেশ সদা স্নেহ প্রীতি শ্রদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ দাদা দৈবকী তোমাৰ আদেশ মই পানিম সততে অতি অতি ভাগ্যৱতী মই
তোমার দৰে জ্যেষ্ঠ ভাতৃ এই জগতত পায় কেইজনে দাদা দৈবকী দিয়া দাদা দিয়া আশীর্বাদে বিদায় পেলাম তজু উপদেশ আৰু কত কৰি আগবাঢ়ি যাব পাৰো জীবন পথত আশীৰ্বাদ কিনো দিম হেই অভগা দাদাই দূৰলৈ পঠিয়াই তোক কিবা দৰে থাকিম মই এই শূন্য গৃহত আজি অন্তৰ ভাগিছে মোৰ না মানে বুজনি হেকো নোৱাৰো সহিব মই তথাপিতো মই হিয়া উচাৰি দিছো আশীৰ্বাদ দুয়োৰে সূক্ষ্ম জীৱনত হৰ গৌৰীৰ হওক বহতি बोला बहती बोल दৈবকী আজি মই নিজেই ধৰি ৰথৰ বাকজনি তোমালোক দুয়োকে লৈ যাম যদুপুৰীলৈ পুৰণাৰীগণ মাংগলিক উৰুলি ধ্বনিৰে বহুদেৱ দৈবকীক জনোৱা বিদায় সম্ভাষণ আকাশ মাৰ্গত কোন হেৰ মূৰ্খ কংস মোকেই উদ্দেশ্য কৰে অত্র শস্য শূন্য গগনত
এই কোন হেৰ মূৰ্খ কংস যি দৈব্যকীৰ বিয়া পাতি মহাসমাৰোহে বিদায় দিবলৈ আগবাঢ়িছ এই দৈব্যকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অৱলীলাক্ৰম সংহাৰ কৰিব তোক অৱলীলাক্ৰম সংহাৰ কৰিব তোক অৱলীলাক্ৰম দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব মোক অবলীলাক্রমে মরণৰ দিনটোৰ দুৰন্ত সুৰ চমু চাপিয়া হেলা হেলা তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা নাই মিছা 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 সঁচা অতি সঁচা মনত বেলাকংকতই ধৈৰ্য নিৰবিষা মনত বেলাকংকতই ধৈৰ্য নিৰবিষা মনত বেলাকংকতই ধৈৰ্য নিৰবিষা মনত বেলাকংকতই ধৈৰ্য নিৰবিষা ধৈৰ্য নিৰবিষা ধৈৰ্য নিৰবিষা মনত বেলা দৈব্যকীৰ গৰ্ভজাত অষ্টম সন্তান মনত বেলাকংক ধৈৰ্য নিৰবিষা ধৈৰ্য নিৰবিষা ধৈৰ্য নিৰবিষা মনত পৰিছে মোৰ সেই ধৈৰ্যতীৰ অভিশাপ আনন্দতে আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ বহুত ভৱিষ্য সাৱধান সাৱধান কৰি দিছে মোক আকাশবাণীয়ে হৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতু কালকেতু আশু যুবরাজ পালিব দেখ ঘৰুৱা ঘৰুৱা বিজুলী বেগেৰে তব তীক্ষ্ণ তৰোৱাৰ অনন্ত উন্মত্ত ব্ৰতা পলাখিলাৰী মৃত্যুমূৰ নাই শত্ৰু সকলো বধ কৰা কালকেতু চাকি চতে পোৱা বলিয়া দতাল হাতী তুৰন্ত নাই সুৰে সুৰে মেলি দিয়া মথুৰাৰ ব্ৰজা সাগৰত আনন্দৰ উৎসৱ হওক আজি ধ্বংসৰ ধুমুহা কালকেতুৱে পৰিসংগীকৰ প্ৰলয়ৰ ধন্দা পাতিব সিংহনাদ কৰি ধুমুহা বজ্ৰপাতে পাব মথুৰা মৃত দেহৰ ভৰতে তুল পাৰ হ'ব স্বৰ্গ মৰ্ত্য পাতাল রক্ত প্লাবনে হব পৃথিবী আনন্দ চলে পূর্ণ মথুরাতে শিলাবর্ষণে অগ্নিবৃষ্টি রক্ত প্লাবন রক্ত প্লাবনে রক্ত প্লাবনে
দিন আৰু স্নেহৰ ভগ্নী মোৰ দৈৱকী ভৱিষ্যত ভাগ্যলিপি মোৰ কাণপাতি দুইজনে শুনিলি নহয় কি মিলন বন্ধনেৰে বান্ধি দিলো আজি তব দুইটিকে এই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ হিয়া ভৰা অনন্তটি মই কৰিলো প্ৰদান তাৰেই হাতী সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মৰণ কি কৰিবা বসুদেৱ অমৃতত গৰল উঠিল বেশ কথা কি হব নহ'ব অন্যথা কিন্তু কংসৰ মৰণ জানো ইমান এই কংসৰ মৰণ জানো ইমান সহজ মমতা মোৰ আছিল তোমাৰে বিঘটিৰ সকলোটি মই এই মুহূৰ্ততে সমন্ধৰ নাগপাক মই দিলো তলিয়াই ঘাত টেম্পকিৰ কৰি শিৰচ্ছেদ মুক্ত হ'ব খোজা মোৰ মৃত্যুৰ দুৱাৰ থম এবে যুদ্ধ কৰি মই চিৰকাললৈ পিশাচী শান্ত হওক যুৱৰাজ মানৱ দৈবাধীন দৈৱক দম্ভালি অতিক্ৰম কৰিব বিচৰাটো বাতুলতাৰ মান অন্য হাতে ভগ্নী হত্যা মহাপাপ মোক বাধা নিদিব বসুদেৱ আঁতৰিছো মোৰ সন্মুখৰ পৰা হয় যদি ভগ্নী হত্যা হওক মহাপাপ কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে দাদা ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিব খুজিছা দাদা কিয় কলংক সানিব খুজিছা দাদা কিয় নাই তোৰ কোনো অপৰাধ অপৰাধী নহয় কোনোৱেই মথুৰাৰ প্ৰজা যত মানে অপৰাধ এই অবোধ কংসৰ নে কি কোৱা বসুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে আৰু ক'লে জানো শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা ইচ্ছাতে তোমাৰ সঁচা হওক মিছা হওক ন্যায় কিম্বা অন্যায় হওক সবাৰে বিধান হয় তোমাৰ ইচ্ছাতে আৰু সেই গৰ্বতে গৰ্বিত আজি তোমাৰ শিৰেটো সীমাৰ্তি লংঘিছে হত্যা কৰি নিজ ভগ্নীক তোমাৰ মৰণকো তুমি ৰোধিব খুজিছা পৰিহাস নালাগে কৰিব বিলম্বই মিলাই বিঘিনি তোমাৰ কথাই সঁচা বসুদেৱ ৰজা মই সৰ্বশক্তিমান তেনে ইচ্ছা মোৰ তেনেই বিধান এইভাবে দৈৱকীক মই কৰিম সংঘাত তাৰ পাছত চম্ভাল তৰে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কংসৰ ঘটাই মৰণ
সাজু হ তই কি তই মৃত্যুৰ কাৰণে সাজু আছো দাদা মই প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধরুপ জানিবা বীর তুমি মহা শক্তিমান তথাপিতো আজি দেখা পাই সন্মুখত আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱা দৰে তুমি কপিছা ভয়ত এই দৈৱকীয়ে মৃত্যুৰ নামত বিচলিত নহয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক হাঁহি মুখে কৰিম গ্ৰহণ দাদা হাঁহি মুখে কৰিম গ্ৰহণ এনে কাৰ্য অতি নাৰী হত্যা ভগ্নী হত্যাৰে কলংক কালিমা কানি ক্ষত্য ৰখি শ্ৰী বিনা প্ৰয়োজনে ৰঞ্জিত কৰিবা এনে কাম কৰা যদি ইচ্ছাতে তোমাৰ জগতৰ বীৰৰ সমাজে তোমাকেই শতমুখে কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰেই ভয়ত সাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কংসই বীৰ বুলি জগতত দিব পৰিচয় বঢ়িয়া চুক্তি তোমাৰ হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বহুদেৱ তাৰো আছে সহজ উপায় কি উপায় বহুদেৱ হয় যুৱৰাজ তাৰো আছে সহজ উপায় দৈৱকীও জীয়াই থাকিব তোমাৰো ৰাজা একোকে অনিষ্ট নহব অৰ্থাৎ কৰ জোৰে মই কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষাদান অসম্ভৱ বহুদেৱ দৈৱকীৰ প্ৰাণ ভিক্ষা কদাপিতো নহয় সম্ভৱ তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততেই হ'ব ভূমিষ্ঠ এজন কৰি আনি দিম তোমাৰ আগত হত্যা কৰি সিহঁতক সাৱধান হবা তুমি আপুনি ইচ্ছামতে
উঠিয়ে ধরাই বৈশ্যত যে বিখর্যব পারে নিজ গর্ভজাত সন্তানৰ স্নেহ স্বামী নাই স্বামী ভাল তোরে ভাবিছো বহুদিন বারে বারে তুমি সঁচাকৈ প্ৰতিজ্ঞা পালিব বাৰে বাৰে বিঘৰ্জিব সন্তানৰ অপত্য স্নেহ যদি পাৰা নাই মোৰ তাত অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো মই দৈৱকীৰ প্ৰাণ ভিক্ষা দান ভক্তিধৰ নৰপতি প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে কাঢ়ি নিব পাৰা জীৱা আছে সকলো তথাপিও কওঁ শুনা মিছা মই নকওঁ কদাপি প্ৰাণান্তেও মই পালিম প্ৰতিজ্ঞা সাক্ষী কৰি চন্দ্ৰ সূৰ্য দক্ষিণে হস্তে স্পৰ্শ কৰি ভাঙিলেকে মোৰ জীৱা কৈছো তব সমীপত তাক মই অক্ষৰে অক্ষৰে কৰিম পালন বেশ বহুতে বেশ এতিয়াৰ পৰা তেন্তে গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে সিন্নখীৰ নিজ সন্তানৰ দুয়োজনে নিজকে প্ৰস্তুত কৰাকৈ ধন্য ধন্য কালকেতু ধন্য ধন্য কালকেতু দয়ালয় ক্ষমালয় কালকেতু ধন্য এই
অযোগ জগতে এই গঙ্ঘর বীরত্ব, এই গঙ্ঘর শক্তি, এই গঙ্ঘর পরাক্রম কিমান।